মোৰ হাতত এখন কিতাপ আছে আৰু এই কিতাপখনৰ নাম হৈছে ভাষণ অভ্যাস আৰু এই কিতাপখন লিখি উলিয়াইছে ঢেকীয়াজুলিৰ এগৰাকী উদীয়মান যুৱক যাৰ নাম হৈছে ৰাকেশ দাস ছাত্ৰ ছাত্ৰীসকলৰ লগতে উঠি অহা প্ৰজন্মৰ সুবিধা হোৱাকৈ ৰাকেশ দাসে লিখি উলিয়াইছে এইখন কিতাপ ভাষণ অভ্যাস যদিহে আপুনি সভা সমিতিত ভাষণ দিয়ে তেনেহ'লে এইখন কিতাপ আপোনাৰ বাবে উপযোগী আৰু এই কিতাপখনৰ নাম হৈছে ভাষণ অভ্যাস ঢেকীয়াজুলিৰ যুৱক ৰাকেশ দাসে লিখি উলিয়াইছে এই ভাষণ অভ্যাস নামৰ কিতাপখন আৰু এই কিতাপখনে এতিয়া যথেষ্ট সমাদৰ লাভ কৰিছে অসমৰ বিভিন্ন প্ৰান্তৰ লোকে এই কিতাপ ক্ৰয় কৰিছে বুলি আমি জানিব পাৰিছোঁ আৰু মোৰ সতে আছে এতিয়া এই কিতাপখনৰ লিখক ভাষণ অভ্যাস নামৰ যিখন কিতাপ এই কিতাপখনৰ লিখক ৰাকেশ দাস আমি পোনে পোনে তেওঁৰ সৈতে কথা পাতিম এইগৰাকী হৈছে সেই যুৱক ৰাকেশ দাস আৰু উঠি অহা যিসকল প্ৰজন্ম ছাত্ৰ ছাত্ৰীৰ উপযোগী হোৱাকৈ ৰাকেশ দাসে এইখন কিতাপ লিখি উলিয়াইছে আৰু এই কিতাপখনৰ নাম হৈছে ভাষণ অভ্যাস আৰু এই কিতাপখন এতিয়া যথেষ্ট সমাদৰ লাভ কৰিছে বিভিন্ন প্ৰান্তৰ লোকে এই কিতাপখন ক্ৰয় কৰিছে আৰু ৰাকেশ দাসে ছমাহৰ যি পৰিকল্পনা ছমাহৰ ভিতৰতেই এই কিতাপখন লিখি উলিয়াইছে তেওঁৰ এক দীৰ্ঘদিনীয়া আচলতে পৰিকল্পনা আছিল বুলি আমি জানিব পাৰিছোঁ আৰু শেহতীয়াকৈ এই কিতাপখন প্ৰকাশ কৰি উলিয়াইছে ৰাকেশ দাস নামৰ ঢেকীয়াজুলিৰ এইজন যুৱক আৰু এই কিতাপখন আচলতে কেনেধৰণে উপযোগী আৰু এই কিতাপখন কি উদ্দেশ্যৰে তেখেতে লিখিছে সবিশেষ কথা পাতিম ৰাকেশ দাস আছে আমাৰ সৈতে মই পোনে পোনে ৰাকেশ দাসৰ সৈতে কথা পাতিম প্ৰথমে শুভেচ্ছা জনাইছোঁ এখন উপযোগী কিতাপ আপুনি লিখি উলিয়াইছে ধন্যবাদ একচুৱেলি মোৰ এই কিতাপখন লিখাৰ উদ্দেশ্য হ'ল যে উঠি অহা বহু নতুন প্ৰজন্ম আছে সামাজিক ক্ষেত্ৰখনত কেনেকৈ কাম কৰিব লাগে এই বিষয়টো তেখেতসকলে বহুতো জানে যদিও তেখেতসকলে উপস্থাপন কৰিব নাজানে ভয় কৰি থাকে তেখেতসকলে মানে যিটো সাহস পাব লাগে তেনেকুৱা ধৰণৰ তেখেতসকলে সাহস নাপায় আৰু এই নতুন প্ৰজন্মক মই এটা দিশ দেখুৱাবৰ কাৰণে মই এই কিতাপখন লিখিছোঁ যেনেকৈ ধৰক বহু এনেকুৱা আমাৰ মাজত ল'ৰা ছোৱালী আছে আনুষ্ঠানিক শিক্ষাৰে যথেষ্ট পৰিমাণে শিক্ষিত কিন্তু সামাজিক ক্ষেত্ৰখনত কিবা এটা দায়িত্ব দিলে তেখেতসকলে গ্ৰহণ কৰিব নিবিচাৰে মিটিং এখনত ফ্ৰণ্টত বহিব দিলে বহুতে নবহে বা ৰাজনৈতিক ক্ষেত্ৰখনত বহু বছৰ ধৰি কাম কৰি আছে তেখেতসকলে যেনেধৰণে নিজৰ উত্তৰণ হ'ব লাগিছিল ভাষণ নিদিয়াৰ কাৰণে তেখেতসকলে যথেষ্ট পৰিমাণে পিছুৱাই থাকে আৰু এনেকুৱা ধৰণৰ মানুহক এছামে ব্যৱহাৰ কৰে প্ৰতিটো মুহূৰ্তত মই তেনেকুৱা ধৰণৰ ল'ৰা ছোৱালী তেনেকুৱা ধৰণৰ নতুন প্ৰজন্মৰ তৰুণ তৰুণী নৱপ্ৰজন্মক বা এনেকুৱা ধৰণৰ ব্যক্তিসকলক আগুৱাই নিয়াৰ ক্ষেত্ৰত যাতে এই কিতাপখনে সহায় কৰিব বুলি মোৰ দৃঢ় বিশ্বাস ইয়াতে সৰু সৰু কথাবোৰ লিখা আছে সভাৰ উদ্দেশ্য কেনেকৈ ব্যাখ্যা কৰিব পাৰি সভা এখন কেনেকৈ আৰম্ভ কৰিব পাৰি সভাপতিৰ মন্তব্য কেনেকৈ আগবঢ়াব লাগে সম্বোধন কেনেকৈ কৰিব লাগে শৰাগৰ সলাগৰ শৰাই কেনেকৈ আগবঢ়াব লাগে সকলো কথা ইয়াতে সৰু সৰুকৈ মই সৰল ভাষাত লিখিছোঁ কথাখিনি এই কিতাপখন যদি আপোনালোকে অধ্যয়ন অধ্যয়ন কৰে আশা কৰোঁ যথেষ্ট পৰিমাণে উপকৃত হ'ব কিমান দিশ সামৰা হৈছে আপুনি যিকোনো ভাষণত মোটামুটি আপুনি যদি যিকোনো দিৱসত যদি ভাষণ দিব বিচাৰে তেতিয়াহ'লে আপুনি এই কিতাপখনত আপুনি সহায় পাব বা ডেফিনেটলি আপুনি দাইছত বহি থকা মানুহখিনিক কেনেকৈ সম্বোধন কৰিব লাগে সভাপতি কেনেকৈ সম্বোধন কৰিব লাগে অথবা মঞ্চত বহি থকা মানুহখিনিক কেনেকৈ সম্বোধন কৰিব বা এগৰাকী ধৰক কোনোবা এগ এগৰাকী ব্যক্তিক কোনোবা সমিতিৰ সাধাৰণ সম্পাদকৰ দায়িত্ব দিলে বা সম্পাদকৰ দায়িত্ব দিলে তেখেতে কেনেকৈ সভাখন আৰম্ভণি কৰিব কেনেকৈ পৰিচালনা কৰিব গোটেইখিনি কথা ইয়াতে লিখা আছে আৰু চে এক্সাম্পল সামাজিক সভা বা কোনোবা ছাত্ৰ ছাত্ৰীয়ে কলেজৰ একতা সভা বা যিকোনো সামাজিক মানে সভাত কেনেকৈ কথা পাতিব লাগে সজাগ তামূলক সভা দিৱসত গৈ পেলাই কেনেকৈ কথা পাতিব লাগে মানে সকলো ক্ষেত্ৰত সাঙুৰি পেলাই মই এই কিতাপখন লিখিছোঁ এতিয়ালৈকে আপোনালোকৰ আশীৰ্বাদত মই অসমৰ বিভিন্ন জিলাত সকলো জিলাতেই মোৰ কিতাপখন গৈছে তেখেতসকলে অনলাইনৰ যোগেদি মোৰ যিহেতু মোৰ নিজৰ এটা চেনেল আছে আপোনালোকে জানেই আৰু ইউটিউব মোৰ এটা চেনেল আছে তাত ৰাকেশ দাস যদি আপোনালোকে মাৰে গোটেই ভাষণৰ ভিডিঅ' পাব আৰু অসমীয়া ভাষণ যদি আপোনালোকে চাৰ্চ কৰে তাতো মোক পাব আপোনালোকে আৰু সেই ক্ষেত্ৰত মই যেতিয়া ভিডিঅ'খিনি কিতাপখনৰ মূল্য এনে মই দুশ টকা প্ৰাইজ ৰাখিছোঁ কিন্তু মই যদি বাহিৰত পঠিয়াই দিবলগীয়া হয় তেনেকৈ তিনিশ টকা মই লওঁ ডাক খৰচৰ এতিয়ালৈকে মই অসমৰ সকলো জিলাত মোৰ কিতাপ গৈছে এইফালে আজিও মই মোৰ তাত অলৰেডি আছে মোৰ ৰিচিপ আছে আজিও পঠিয়াইছোঁ মই আজি বঙাইগাঁও তাৰপিছত শিৱসাগৰ লখিমপুৰ চৰাইদেউ ধেমাজি মোৰ আটাইতকৈ বেছি ধেমাজি তাৰপিছত বঙাইগাঁও চৰভোগ এইবিলাকত গৈছে গুৱাহাটী মেট্ৰ' ৰোৰেল নগাঁও মৰিগাঁও সকলোতে মোৰ কিতাপ গৈছে এতিয়ালৈকে উপযোগী হ'ব ডেফিনেটলি যথেষ্ট যথেষ্ট পৰিমাণে আৰু বিশেষকৈ যিসকলে কেৱল স্পীচৰ কাৰণে ভাষণৰ কাৰণে সকলো ক্ষেত্ৰত পিছুৱাই আছে বহুত মনত যথেষ্ট পৰিমাণে টকা পইচা আছে মিনচ সকলো ক্ষেত্ৰত তেখেতসকলৰ কোনো অভাৱ নাই কিন্তু কেৱল কথা ক'ব নোৱাৰে বাট সেইটোৰ কাৰণেহে সামাজিক ক্ষেত্ৰখনৰ পৰা পিছুৱাই আছে তেনেকুৱা ধৰণৰ মানুহসকলে তেনেকুৱা ধৰণৰ ব্যক্তিসকলে যাতে সামাজিক ক্ষেত্ৰখনতো আগুৱাই যাব পাৰে তেনে এক মানসিকতা মই কিতাপখন লিখিছোঁ আশা কৰোঁ এই কিতাপখন অধ্যয়ন কৰিলে সামাজিক ক্ষেত্ৰখনত ভাল অগ্ৰগতি হ'ব ৰাজনৈতিক ক্ষেত্ৰখনত সকলো ক্ষেত্ৰত আগুৱাই যাব পাৰিব মোৰ দৃঢ় বিশ্বাস নিশ্চয়কৈ এই কিতাপখনে সামাজিক ক্ষেত্ৰখনত যিসকল লোকে কাম কৰে তেওঁলোকৰো উপযোগী হ'ব একেদৰে ছাত্ৰ ছাত্ৰীৰ লগতে যিসকল আচলতে উঠি অহা প্ৰজন্ম তেওঁলোকে সামাজিক ক্ষেত্ৰখনত কাম কৰে ৰাজনৈতিক ক্ষেত্ৰখনত কাম কৰে তেওঁলোকৰো এই কিতাপখন উপযোগী হ'ব আৰু সেই কিতাপখনে এতিয়া যথেষ্ট সমাদৰ লাভ কৰিছে বুলি এইগৰাকী যুৱক ৰাকেশ দাসে প্ৰকাশ কৰিছে আৰু আমিও এইগৰাকী যি যুৱকৰ যি প্ৰচেষ্টা এই প্ৰচেষ্টাক আমি শুভেচ্ছা জানাইছো আর এই কিতাপখনে সমাদর লাভ তাকে আমি কামনা করি আপুনি বিচরা বাতৰি পাব কেবল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্ক্যান করক এই কিউ কোড গুগল প্লে স্টোরও পাব এই নিউজ এইটিন এপ